হেল্ল' এভী ওৱান আলাম আলাইকুম ৱেলকাম বেক টু মাই চেনেল আশা কৰি যে যেখানো আছোঁ চব ভালা আছোঁ আজিকালি আমি আমাৰ ভিডিঅ'ৰ মাধ্যমে কিলাখান বি ওৱান এক্সাম বা এ টু এক্সাম এ ওৱান এক্সাম বুক কৰাইন আমি এইবিলাক শ্বেয়াৰ কৰোঁ আপোনাৰ লগে লগে আমাৰ আছে প্ৰত্যত কমেণ্ট ঠাই আমাৰ পাই বনসতে কমেণ্ট কৰন যে কিলাখান বি ওৱান এক্সাম বুক কৰাইন ঠেলাখানে এ টু এক্সাম বুক কৰাইন বা সত্ৰ থকা লাগে কোনো ৱেবছাইটতকৈ বুক কৰ তো সবগুলো আমি আজিকালি আমাৰ ভিডিঅ'ৰ মাধ্যমে আমি ইজি ষ্টেপ বাই ষ্টেপ ইজিলি আপোনাৰ ট্ৰাই কৰবাই দিব লাগে চ' ভিডিঅ'টো নাথাই দিনা আপোনাৰ শেষ পৰ্যন্ত দেখিবা আৰু যদি ভাল নালাগে অৱশ্যে ফ্ৰেণ্ড বন্ধুৰ লগে লগে শ্বেয়াৰ কৰবা চ' আয়োখা খিলাখান এক্সাম বুক কৰোঁ দেখিলে পা চ' এট ফাৰ্ষ্ট আপোনাৰ যাবা গুগলক গুগলকে চাৰ্চ কৰবা বি ৱান একজাম বুকিং বা এ ৱান এক্সাম এ টু এক্সাম বুকিং ত' তাৰপৰা এটা ৱেবছাইট আহিব চ' এইবিলাক চাৰ্চ কৰিলে সটো ৱেবছাইটো এতিয়া ইয়া চ' আপোনাৰ ক্লিক কৰবাই থ্ৰিনিটি এক্সাম বুকিং অনলাইন অ' তাৰ মাজে ক্লিক কৰবাই ত' এতিয়া এক্সেপ্ট কৰিব হোম অফিচে যে সময়ত আপুনি এপ্লিকেশ্যন কৰবাই অনলি থ্ৰিনিটি আৰু দুইটা ৱেবচাইট আছে অ'গুলাৰ মাধ্যমে তাৰা এক্সামগুলা বুক কৰিলে তাৰা একচেপ্ট কৰে না ইলে কৰে চ' ট্ৰিটি ৱেবছাইটটো ক্লিক কৰাৰ পৰা অৰ অসম যেন স্ক্ৰীণত দেখা চেম অৰসম আহি উঠিব আপোনাৰ ফোনৰ মাজে এক্সামৰ ডেট এক্সাম চেণ্টাৰ একজাম ফটো দেখা লাগে কোন এক্সাম ওগুলো লেখা থাকিব তো সেইখনৰ ওপৰতে দেখোঁ আপোনাৰ চাৰ্জ আৰু ফিল্টাৰ লেখা আছে চ' ফিল্টাৰৰ টিফা দৱাৰ পৰা এইখনৰ ফটোগোলা এপ্লিকেশ্যনৰ নাম আহিয়ে উঠিব দেখোঁক আপোনাৰ দেখত্বাৰ লেখা ফেমিলি ফেৰেণ্ট ফেমিলি পাৰ্টনাৰ ফেমিলি ফেৰেণ্ট এক্সটেনশ্যন ফেমিলি পাৰ্টনাৰ এক্সটেনশ্যন আই এল আৰ চেটলমেণ্ট ৰেচিডেঞ্চি চ' সৰুসমূহ এপ্লিকেশ্যনৰ নাম আহ উঠিব তাৰ উপৰি এক্সাম কোন এক্সাম জি চি এছ চি গ্ৰেড ফাইভ বি ওৱান এক্সাম অ'কে এক্সাম লোকেশ্যন চ' দেখোঁগা এইখনৰ এক্সাম লোকেশ্যনৰ লেখা লেখা আছে বেলপাষ্ট বাৰ্মিংহাম ব্ৰাডবৰ্ড ব্ৰিষ্টল খাডীপ ইডেনবৰ্গ গ্লাস্ক' লি চেণ্ট লেষ্টাৰ অ'কে এইখনৰ ইংলেণ্ডৰ সকলো এৰিয়াৰ নাম লিখা আছে আপোনাৰ যে এৰিয়াত চাওক এখন অ এৰিয়াৰ আপুনি ক্লিক কৰবা আমি মানচেষ্টাৰ ক্লিক কৰিছোঁ যিহেতু মানচেষ্টাৰত থাকে তাৰপৰা আহিলোঁ এক্সাম ডেট এক্সাম ডেইট আপুনি এখন চুজ কৰবা যে আপোনাৰ কোনদিন এক্সাম দিয়া পাবা ধৰক আজকে এলো ছেভেনথ সাত তাৰিখ আজকেতো শেষ আঠ তাৰিখ নাই কোনো এক্সাম ডেট ন তাৰিখো নাই চ' আমি ক্লিক কৰব দহ তাৰিখ বা দিন উমা চৰণ দি চাইন বা নেক্সট মান্থো চাইন আপোনাৰ যে ছদিন দি পাবা এক্সাম চেণ্টাৰ কিন্তু ছেভেন ডেইজ অ'পেন চেটাৰডে ছানডেও অ'পেন আছে চ' জেচা দিন আপোনালোকে চাইন খালকৈ এক্সাম দিবা খালকৈ দি পাৰিবা খালকৈ বাৰ্থডে এক্সাম দিয়া পাৰিবা জেচা দিন দিব পাৰিবা আজকে বুক কৰি খালকৈ এক্সাম দিব পাৰিবা বাট দিছ মন্থ ছেভেন আজকে চাৰি তাৰিখ আমি দেখি খালকৈ আৰ আঠ তাৰিখ আৰু ন তাৰিখ কোনো এক্সাম নাই চ' এতিয়া চাম চাম টাইম এতিয়া হেপেন হৈ পাৰে বাট জানে নাখনে সো আমার এক্সাম হলো এক্সাম ডেট টেন্থ আগস্ট টুয়েণি টুয়েন্টি থ্রি এক্সাম সেন্টার মানচেষ্টার জি সিএসি গ্রেড ফাইভ বি ওয়ান হান্ড্রেড এন্ড ফিফটি পাউন্ড ফি সো এখন ওটা ক্লিক করার ফলে এখন এক্সাম হইল নয়টা তাকি নয়টা তাকি স্টার্ট হয় ফার্স্ট তিনটা পঞ্চাশ এক্সাম এদিন আর দশ তারিখের এক্সাম তিনটা পঞ্চাশ পর্যন্ত এরপরে আর কোনো এক্সামর টাইম নাই সো নয়টা পঞ্চাশ থেকে তিনটা পঞ্চাশ পর্যন্ত দশ মিনিট পরে পরে এক্সাম আপনারা যে কোনো একটা ক্লিক করতে পারবা আপনার সুইটেবল টাইম অনুযায়ী আপনি একটা ধরো নয়টা দশও ক্লিক করতে পারবা নয়টা বিশও ক্লিক করতে পারবা আমি দুইটা পনেরত ক্লিক করছি ওকে নাও এটা অপশনাল কিছু জিনিস আছে এড করতে পারবা আর এক্সট্রা পয়সা চার্জ করে তারা এটা এটা কিছু না এটা অভয়ড করবা অ'কে ন কণ্টিনিউ উইথ বুকিং আপুনি অৰ্ডাৰ ক্লিক কৰবা চ' কণ্টিনিউ উইথ বুকিং ক্লিক কৰাৰ পৰা লেখাটো হ'ব বিফৰ ইউ কণ্টিনিউ প্লিজ হেভ ইউৰ আইডি এণ্ড পে'মেণ্ট কাৰ্ড ৰেডি আজ উই উইল অনলি কিপ ইউৰ চিলেক্টেড একজাম স্লট ফৰ টুৱেণ্টি ফাইভ মিনিট প্লিজ নোট দ্যাট অল স্পিকিং অ্যান্ড লিসনিং টেস্ট আর এ ওয়ান টু ওয়ান টেস্ট উইথ এন এক্সামিনার ইউজিং ভিডিও কনফারেন্সিং এট আওয়ার টেস্ট সেন্টার সো এটা মানে হলেও আপনারা টুয়েন্টি ফাইভ মিনিট আপনারা দেওয়া ও টুয়েন্টি ফাইভ মিনিটের ভিতরে আপনি এক্সামটা বুক করতায় আর আপনার আইডি আর পেমেন্ট কার্ড রেডি রাখতায় যদি রেডি না রাখে অভিয়াসলি টুয়েন্টি ফাইভ মিনিট তো টুকাইতে টুকাইতে যাইবগে সো আর ওই লগে এক্সামটা হইব ভিডিও কনফারেন্সের মাধ্যমে ওয়ান টু ওয়ান এক্সাম এটা সরাসরি এক্সাম হয়তো নয় সো এই একটা জিনিস তারা কর যে আপনারা যে আপনারা পার্সোনাল ডিটেইলস যেমন ফিল আপ করবা ডিটেলস হারাইবা এটা কিন্তু একজাক্টলি আপনার আইডির মতো হই তৈরি আইডির আইডির মাঝে যেমন পাসপোর্টও বা বায়োমেট্রিক কার্ডের যে নাম যে ডেট অফ বার্থ যে এক্সপায়ারি ডেট যেগুলো আছে যেরকম নেইম স্পেল করা আছে সবগুলা একজাক্টলি মাছ তৈরিব যে সময় আপনারা আপনার নাম পার্সোনাল ডিটেইলস এখন ফিল আপ করবা ঢুকাইবা এখন যদি আপনার পাসপোর্টের নাম লেখা একটা এখলাখান স্পেল করা আর আপনি এখানেও ফিল আপ করা আপনার মে মিস্টেক হয়ে যায় একটা দুইটা ওপরের মাজে আপনি কিন্তু রিফাণ্ড ফাইটা নাই এক্সামত দিতা পাতা নাই আর তারা পয়সা ওফিরত দিত না এলাকি তারা এই কারণে কোয়া দি মেকর আপনার আইডি যেমন আপনার পার্সোনাল ডিটেলস একবারে আইডির মতো হৈ ধব এটা মাস কর তো আর স্পিকিং অ্যান্ড লিসনিং চেষ্টা হইব ভিডিও কনফারেন্সের মাধ্যমে এটা কিন্তু সরাসরি এক্সাম নাই আপনি রুমও যাইবা বা গিয়ে একটা ভিডিও কল ল্যাপটপ বা অথবা ট্যাবলেট থাকব ওটার মাঝে আপোনাৰ এক্সাম ল'ব লাগিব অ'কে নাও আই ডি টাইপ নেশ্যনেলিটি অন আই ডি আই ডি টাইপ এখন আপুনি পাছপৰ্ট দিও একজাম বুক কৰবা বায়োমেট্ৰিক দিও একজাম বুক কৰ্তা পাবা চ' আমি বায়'মেট্ৰিক চুজ কৰিছোঁ বায়'মেট্ৰিক ৰেচিডেঞ্চ পাৰ্মিট বায়'মেট্ৰিকৰ যে নেশ্যনেলিটি লিখা আছে ঔ নেশ্যনেলিটি আমি চুজ কৰিছে আই ডি নম্বৰ আপোনাৰ পাছপ'ৰ্ট আইডি বায়'মেট্ৰিকৰ যে আই ডি নাম্বাৰ আছে অ' আইডি নাম্বাৰ হেৰাইবা পাছপ'ৰ্টৰ যে নাম আইডি পাছপ'ৰ্ট নাম্বাৰ আছে পাছপ'ৰ্ট নাম্বাৰ হেৰাইবা এখনলৈকে পাছপ'ৰ্টৰ আই ডি ডেট এক্সপায়াৰ ডেট কোনদিন অ' এক্সপায়াৰ ডেট হেৰাই লয় আৰু মিডল নেইম ফাৰ্ষ্ট নেম মিডল নেম চাৰ নেম একজেক্টলি উঠিব যেলাখন আইডিৰ মাজে আছে ওলাখন ডেট অফ বাৰ্থ আপোনাৰ ডেট অফ বাৰ্থ ভেৰি কেয়াৰফুলি হেৰিবাই আৰু তাৰপৰা কেণ্ডিডেট ইমেইল ইমেইল এড্ৰেছ চ' ইমেইল এড্ৰেছটো সেইকাৰণে ভেৰি ইম্পটেণ্ট বিকজ এই লাগে আপোনাৰ চাৰ্টিফিকেট বা আপোনাৰ ৰেজাল্ট কিন্তু তাৰ ইমেইলৰ মাধ্যমে জনাব আৰু এলাগি ভেৰি কেয়াৰফুলি আপোনাৰ ইমেইল এটা দিবা বাৰ বাৰ দেখুৱা যেনাৰ ইমেইল ৰাইট আছে নি টেলিফোন নম্বৰ জেণ্ডাৰ ফিমেইল ফলৰ মেইল চ' আমি ফিমেইল চুজ কৰিলাম ইউনাইটেড কিংডম প'ষ্ট ক'ৰ্ড দিবা আপোনাৰ যে এড্ৰেছত আকৌ আপোনাৰ এড্ৰেছৰ প'ষ্ট ক'ৰ্ড দিবা আপোনাৰ গৰুৰ এড্ৰেছত তাৰপৰা ইফ ইউ আৰ ইউজিং এন এজেণ্ট টু বুক ইয়াৰ চেল্ট অ'কে ন' ক্লিক কৰিবা স্পেচিয়েল নিডছ ৰিকুৱাৰমেণ্ট যদি লাগে তে ইয়েছ লিখবা নাল নালাগিলে ন' লিখবা তাৰপৰা কাৰণ আই এগ্ৰী টুই দ্য থাৰ্ম এণ্ড কণ্ডিশ্যন থাৰ্ম এণ্ড কণ্ডিশ্যন লিখা আছে কেইটাকেইটা গুগুলত ক্লিক কৰি দিয়া ফুৰি দা তাৰপৰা এগ্ৰি কৰবা এগ্ৰি কৰাৰ পৰা আৰু একটাই কোনো ক্লিক কৰি থৈ আহিবা আৰু একটা এগ্ৰিমেণ্ট চ' চ' দুয়োটাৰ মাজত ক্লিক কৰাৰ পৰা এখন কণ্টিনিউ কৰিবা চ' আপোনাৰ যদি পাছপ'ৰ্ট দি এক্সাম বুক কৰি দিয়ে তাকে চ' পাছপৰ্ট এটা মেক্সিয়ৰ লগে লগে নিতয়ে বা পাছপ'ৰ্ট চাৰা একজাম দিব লাগে দিনা এখন যদি বায়'মেট্ৰিক দি একজাম বুক কৰি দিয়ে তাকেই ত' বায়োমেট্ৰিক মেক্সিয় নিত বা পাছপ'ৰ্ট নিলে উইতাই চ' আপোনাৰ ভেৰি কেয়াৰফুল নাইলে কিন্তু একজাম পাতি লৈ যাব আপোনাৰ পইচাও ফিৰত দিব হয়তো নাই আপোনাৰ বুলি যদি কি হয় আৰু কি এখন কণ্টিনিউ কৰাৰ পৰা কন্টিনিউ নেক্সট পেজও লেগে পেমেন্ট ডিটেলস আপনার পেমেন্টটা কিলা দিতে হান্ড্রেড এন্ড ফিফটি পার্ট ওটা শিকাইব সো আমার নেক্সট পেজও লাগে দিত না বিকজ লগে আমার কোনো ডিটেলস শিকেন হারাইছি না আপনারা বুঝাইবার স্বার্থে আপনার এক্সামটা কিলা বুক করতে হবে ওটা বুঝাইবার স্বার্থে কিন্তু আমি কেন দুঃখি আই আমার কিন্তু দেওয়ার কোনো ইন্টেনশন নাই সো ওইলাগে আপনারা পেমেন্ট ডিটেলস নেক্সট পেজ ভের ইজি আপনারা নেক্সট পেজও গিয়া আপনার ব্যাঙ্কার ডিটেলস হারাইবা পেমেন্টটা বুক করে দিবা তারপরে আপনার ইমেইলও একটা কনফার্মেশন আবার কনফাৰ্মেশ্যন ইমেইল আহিব যে আপোনাৰ এক্সাম বুক হৈ গৈছে এক্সাম চেণ্টাৰৰ লোকেশ্যন দিয়া দিব এক্সামৰ কিতাপ কেইটা লাগিব এক্সাম কত মিনিট আগে যাব লাগিব চ' এক্সামৰ টাইম লোকেশ্যন এক্সাম চেণ্টাৰ চব কিছু কিন্তু আপোনাৰ ইমেইল হৈ তাৰ জানিব চ' আপোনাৰ ইমেইল এটা চেক কৰিব ইমেইলৰ কিন্তু লগালগ কনফাৰ্মেশ্যন আহিব আৰু কিতাপ নি থৈ আহিব কিতাপ নেওৱা লাগিব নানা লাগিব চব কিছু কিন্তু ডিটেইলছ ইমেইলৰ মাজে আহ চ' যাই হওক আমাৰ ভিডিঅ'টো আজিকালি পৰ্যন্ত আশা কৰি আপোনাৰ উপকাৰ হ'ব যদি ভিডিঅ' তাত দেখুৱাই নাই যদি পালা লাগে অৱশ্যে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰবাই ফ্ৰেণ্ড বন্ধুৰ লগে লগে বেছি বেছি কৰি শ্বেয়াৰ কৰবায় আমালৈকে দুৱা কৰবায় আৰু পালা থাকক আল্লা হাফিজ আছলাম